নমস্কাৰ সকলোকে লেট লাৰ্ণ কম্পিউটাৰ চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ এই চেনেলটিৰ জৰিয়তে নৱম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে যোনসকল ছাত্ৰ ছাত্ৰীয়ে আই টি বিষয়টো বাছনি কৰি লৈছা তোমালোকৰ কৰ্চৰ লগতে সকলো দৰকাৰী তথ্য এই চেনেলটোত আপলোড দিয়া হয় আৰু আজিৰ এই ভিডিঅ'টো দ্বাদশ শ্ৰেণীৰ কাৰণে দ্বাদশ শ্ৰেণীৰ যিহেতু ফাইনেল এক্সাম আহি পাবই গতিকে আমি কুৱেশ্যন আনচাৰবিলাক ডিছকাছ কৰিম বুলি ভাবিছোঁ আৰু ফ'ৰ জিৰ' টু যোনখন ৱৰ্ড প্ৰচেচিং কিতাপ সেই কিতাপখনৰ থিয়ৰী আৰু প্ৰেক্টিকেলৰ ক্লাছবিলাক মই ইয়াত আপলোড দিছোঁ এই চেনেলটিত তোমালোকে যদি চোৱা নাই মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম আৰু সেই লিংকটোৰ পৰা তোমালোকে ভিডিঅ'খিনি চাই ল'ব পাৰিবা আৰু সেই ভিডিঅ'কেইটা অৰ্থাৎ ৱৰ্ড প্ৰচেচিঙৰ সাতটা চেপ্তাৰ আহিব চিলেবাছখনো দিয়া আছে তোমালোকৰ চেনেলটোতে গতিকে তোমালোকে ছিলেবাছখনো চাই ল'ব পাৰিবা ৱৰ্ড প্ৰচেচিং বা ফ'ৰ জিৰ' টু যোনখন বুক তাৰ পৰা তোমালোকৰ প্ৰথম সাতটা চেপ্তাৰ আহিব আৰু সেই সাতটা চেপ্তাৰৰ আজি কুৱেশ্যন আনচাৰ্ছখিনি মই ডিচকাছ কৰিম এই ভিডিঅ'টোৰ জৰিয়তে আৰু তোমালোকে কি কৰিবা এখন বহী লোৱা আৰু বহীখনত কুৱেশ্যন আনচাৰ্চখিনি লিখি যোৱা আৰু এইখিনি একেবাৰে ইম্পৰ্টেণ্ট চিলেক্টেড কুৱেশ্যন আনচাৰ হয় গতিকে তোমালোকে এইখিনি চালেই এইখন কিতাপৰ কাৰণে এইখিনি কুৱেশ্যন চালেই হ'ব গতিকে আহাচোন আমি আজি কুৱেশ্যন আনচাৰ্চখিনি ডিচকাছ কৰোঁ গতিকে ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি গম পাইছোঁৱেই অলৰেডি যে সাতটা চেপ্টাৰৰ কুৱেশ্যন আহিব ৱৰ্ড প্ৰচেচিং কিতাপখনৰ অৰ্থাৎ ফ'ৰ্ জিৰ' টু কিতাপখনৰ আৰু সেই চেপ্তাৰকেইটা তোমালোকে স্ক্ৰীণত দেখা পাইছা ক্ৰিয়েটিং টেম্পলেট ক্ৰিয়েটিং এনভ্লপ ক্ৰিয়েটিং লেভেলছ ইউজিং মেইল মাৰ্চ ক্ৰিয়েটিং মেক্ৰ'জেণ্ড অট'মেটিং টাস্ক লিংকিং ৱৰ্ড ডকুমেণ্ট টু ডাটা ইন ৱৰ্কশ্বিট ছেভ এ ডকুমেণ্ট আউটলাইন এজ এ প্ৰেজেণ্টেশ্যন এই সাতটা চেপ্টাৰৰে কিন্তু থিয়ৰিখিনি তোমালোকে চাই ল'বা যদি কুৱেশ্যন আনচাৰখিনি বুজি নোপোৱা আৰু এতিয়া আমি কুৱেশ্যনছকেইটা আৰম্ভ কৰোঁ প্ৰথম কুৱেশ্যনটো হৈছে ৱৰ্ড প্ৰচেচিঙত টেম্পলেট প্ৰস্তুত কৰাৰ পদক্ষেপসমূহ লিখা গতিকে টেম্প্লেট এটা কিদৰে প্ৰস্তুত কৰিছিলোঁ প্ৰেক্টিকেল কৰোঁতে সেই পদক্ষেপকেইটা আমি শ্বৰ্টকৈ লিখিব লাগিব যদি পৰীক্ষাত আহে এনেকৈ লিখিলেও হ'ব ষ্টেপ ওৱান ষ্টেপ ওৱান ষ্টেপ টুকে লিখিলেও হ'ল যে পদক্ষেপ ওৱান প্ৰথমে ফাইলত গৈ নিউত ক্লিক কৰা হ'ল তাৰপিছত টেক্সট ডকুমেণ্টত ক্লিক কৰা হ'ল পদক্ষেপটো প্ৰয়োজন অনুযায়ী টাইপ বা ফরমেটিং করা হল প্রয়োজন অনুযায়ী আমি টাইপ বা কৰিব লাগিব তাৰপিছত পদক্ষেপ থ্ৰী ফাইলত গৈ টেম্পলেটত গৈ সেভ কৰা হল আৰু পদক্ষেপ ফৰ ফাইলৰ নাম এটা দিয়া হল আৰু ওকে ক্লিক কৰা হল গতিকে টেমপ্লেটটো বনাই আমি সেভ লাগে সেই পদক্ষেপকেইটা পদক্ষেপ ষ্টেপ ৱাইজ লিখিলে তোমালকে নম্বৰটো বাবা পাবা তাৰপিছত আহিলে কুৱেশ্যন নাম্বাৰ টু কুৱেশ্যন নাম্বাৰ টুত হৈছে ডকুমেণ্ট টেম্প্লেটৰ ফাইল এক্সটেনশ্যন কি ডকুমেণ্ট টেম্প্লেটৰ ফাইল এক্সটেনশ্যন হৈছে ডট অ' টি টি আৰু ইয়াৰ ফুল ফৰ্ম হৈছে অ' ডি এফ টেক্স ডকুমেণ্ট যেতিয়া এখন টেম্প্লেট প্ৰস্তুত কৰা হয় ছেভ কৰাৰ পিছত এটা ফাইল এক্সটেনশ্যন যোনটো হয় সেই এক্সটেনশ্যনটো টেম্প্লেটৰ ক্ষেত্ৰত ডট অ' টি টি কুৱেশ্যন নাম্বাৰ থ্ৰী অ'পেন অফিচ ৰাইটাৰত এনভ্লপ অপচনটো কোনটো টেবত পোৱা যায় অ'পেন অফিচ ৰাইটাৰত এনভ্লপ অপশ্যনটো ইনচাৰ্ট টেবত পোৱা যায় আৰু এটা কথা এইখিনিতে কৈ থওঁ তোমালোকৰ যিহেতু এইবাৰ অ'পেন অফিচ ৰাইটাৰতহে প্ৰেক্টিকেলখিনি কৰিবলৈ আছে গতিকে আনচাৰ্ছখিনিও অপেন অফিচ ৰাইটাৰৰে দিয়া হৈছে এমে চৰ্ডত কিন্তু লগত নিমিলে অলপ গতিকে সেইটো চাই ল'বা তাৰপিছত আহিলে এনভ্লপ চাইজ কেন বি মডিফাইড ইউজিং ডেছ টেপ অফ এনভ্লপ ডাইলগ বক্স এটা খালী ঠাইপৰ পৰা আছে তোমালোকৰ কিতাপত এনভ্লপ চেপ্তাৰটোত যে এনভ্লপৰ যদি যেতিয়া চাইজবিলাক বেলেগ বেলেগ হয় চাইজ বেলেগ কৰিব লগা হয় তেতিয়া আমি কোনটো টেবত লিক কৰিব লাগিব এনভ্লপ ডাইলগ বক্সটোৰ আৰু আনচাৰটো হৈছে ফৰ্মেট টেবত তাৰপিছত আহিলে ৱৰ্ড প্ৰচেচিঙত লেবেল অপশ্যনৰ সহায়ত কি কি প্ৰস্তুত কৰিব পাৰি ৱৰ্ড প্ৰচেচিঙত যোনটো লেবেল নামৰ অপশ্যন থাকে সেইটো সহায়তে আমি কি কি প্ৰস্তুত কৰিব পাৰোঁ আই কাৰ্ড বনাব পাৰোঁ নিজৰ আই কাৰ্ড বা আইডেণ্টিটি কাৰ্ড ভিজিটিং কাৰ্ড বনাব পাৰোঁ শ্বপিং টেক্স বনাব পাৰোঁ আৰু লেবেল ফৰ আইটেম চল্ড ইন ছুপাৰ মাৰ্কেট অৰ্থাৎ ছুপাৰ মাৰ্কেটত যোনবিলাক বস্তু বিক্ৰী কৰা হয় সেইবিলাকৰ যোনবিলাক লেবেল প্ৰস্তুত কৰা হয় আমি লেবেলৰ সহায়ত বনাব পাৰোঁ তাৰপিছত আহিলে কুৱেশ্যন নাম্বাৰ ছিক্স ৱৰ্ড প্ৰচেচিঙত লেভেল অপশ্যনটো ক'ত ক্লিক কৰিলে পোৱা যায় লেভেল অপশ্যনটো ক'ত থাকে ফাইলত যাব লাগিব তাৰপিছত নিউত যাব লাগিব তাৰপিছত লেভেলত ক্লিক কৰিব লাগিব তেতিয়া আমি লেভেল অপশ্যনটো বিচাৰি পাম ইয়াৰ পাছত আহিলে মেইল মাৰ্জৰ ব্যৱহাৰ কি ইয়াৰ দুটা কম্পনেণ্টৰ নাম লিখা আমি যেতিয়া এখন চিঠি বা মেইল একেলগে বহুকেইজন লোকলৈ পঠাব লগা হয় বাৰে বাৰে সকলোৰে কাৰণে ঠিকনা বা নামবিলাক লিখি থকাটো সম্ভৱ নহয় মেইল মাৰ্জৰ সহায়ত খুব সহজতে আমি একেলগে বহুকেইজন লোকলৈ চিঠি বা মেইল পঠাব পাৰোঁ আৰু প্ৰিণ্টো কৰিব পাৰোঁ গতিকে মেইল মাৰ্জৰ সহায়ত আমি কি কৰিব পাৰোঁ তোমালোকে বুজি পাইছা চাগে যেতিয়া বহুত ধৰা এশ বা আহেজাৰ মানুহলৈ যেতিয়া এখন চিঠি প্ৰেৰণ কৰিব লগা হয় বাৰে বাৰে টাইপ কৰি থাকিবলৈ আমি এম এছ ৱৰ্ডত পচিবল নহয় এম এছ ৱৰ্ডে হওক বা যিকোনো অপে ৱৰ্ডত পচিবল নহয় বা বহুত টাইম লাগিব সেইকাৰণে মেইল মাৰ্জৰ সহায়ত আমি কম সময়তে বহুকেইজন ব্যক্তিলৈ চিঠি বা মেইল প্ৰেৰণ কৰিব পাৰিম আৰু ইয়াৰ দুটা কম্পনেণ্ট হৈছে এই কণ্টেক্ট লিষ্ট এই লেটাৰৰ ইমেইল এটা এখন কণ্টেক্ট লিষ্ট লাগিব অৰ্থাৎ আমি যোনকেইজন ব্যক্তিলৈ প্ৰেৰণ কৰিম তেওঁলোকৰ এড্ৰেছটো আমি টাইপ কৰি ল'ব লাগিব প্ৰথমতে আৰু তাৰপিছত এখন লেটাৰ বা ইমেইল যোনটো আমি ইমেইল হ'লে ইমেইল টাইপ কৰিব লাগিব আৰু লেটাৰ হ'লে এখন লেটাৰ লিখিব লাগিব তাৰপিছত আহিলে মেইলমাৰ জুৱাইজাৰ্ট অপশ্যন ইজ এভেইলেবল ইন ডেছ ড্ৰপ ডাউন মেনু মেইলমাৰ জুৱাইজাৰ্ট অপশ্যনটো কোনটো ড্ৰপডাউন মেনুত পায় এইটো খালীতহে ফু কৰা এটা আছে মেইলমাৰ্চ অপশ্যনটো টুলচৰ ভিতৰত পায় টুলচ নামৰ যোনটো মেনু থাকে তাৰপিছত আহিলে ৱৰ্ড প্ৰচেচিঙত মেক্ৰ'ৰ ব্যৱহাৰ কি ৱৰ্ড প্ৰচেচিঙত মেক্ৰৱহাৰ কেতিয়া হয় যেতিয়া কিছুমান সঘনাই ব্যৱহাৰ হৈ থকা তথ্য বা কাম আমি এটা ক্লিকতে কৰিব পৰাকৈ সঞ্চয় কৰি থ'ব বিচাৰোঁ তেতিয়া মেক্ৰ ব্যৱহাৰ হয় মই উদাহৰণ এটা মুখে কৈ দিছোঁ তোমালোকক যেতিয়া তোমালোকে ছাপ'জ এ সদায় লেটাৰ এখন টাইপ কৰা লেটাৰ এখনত নিজৰ এড্ৰেছটো সদায় আমি তলত লিখিব লাগে আৰু যদি তোমালোকে সেই তোমালোকৰ নাম এড্ৰেছ ৰ'ল নাম্বাৰ স্কুলৰ নাম গোটেইখিনি যদি তোমালোকে ছেভ কৰি থৈ দিব বিচাৰা মেক্ৰ' হিচাপে তেতিয়াহ'লে তোমালোকে পিছত তোমালোকে মেক্ৰ'টো যোনটো নামত ছেভ কৰিছা সেই নামটো সহায় ব্যৱহাৰ কৰি মেক্ৰ'টো ৰান কৰি তোমালোকে এটা ক্লিকতে তোমালোকে সেই তথ্যখিনি বাৰে বাৰে ইউজ কৰি থাকিব পাৰিবা বাৰে বাৰে তোমালোকে লিখি থকাৰ প্ৰয়োজন নাই গতিকে মেক্ৰৰ সহায়ত আমি এই কামটো কৰিব পাৰোঁ তাৰপিছত আহিলে মেক্ৰ' প্ৰস্তুত কৰা পদক্ষেপসমূহ লিখা মেক্ৰ প্ৰস্তুত কৰিবৰ কাৰণে আমি টুল্ছ মেনুত যাব লাগিব টুলছ মেনুত গৈ মেক্ৰত ক্লিক কৰা হ'ল প্ৰথম ষ্টেপত পদক্ষেপটো ৰেকৰ্ড মেক্ৰত ক্লিক কৰা হ'ল পদক্ষেপ থ্ৰী সঘনাই ব্যৱহাৰ হৈ থকা তথ্যখিনি টাইপ কৰা হ'ল পদক্ষেপ ফ'ৰ ষ্টপ ৰেকৰ্ডিঙত ক্লিক কৰা হ'ল আৰু পদক্ষেপ ফাইভ মেক্ৰ'টো ছেভ কৰা হ'ল অৰ্থাৎ মেক্ৰ'টো আমি প্ৰস্তুত কৰিবলৈ টুল্ছ মেনুত গৈ মেক্ৰ' অপশ্যনত যাব লাগিব তাৰপিছত যোনখিনি আমাৰ দৰকাৰী তথ্য ব্যৱহাৰ হৈ থাকে সেইখিনি আমি ৰেকৰ্ড কৰিব লাগিব ৰেকৰ্ড মেক্ৰ'টো সহায়ত ৰেকৰ্ড মেকৰ্ড ক্লিক কৰাৰ পিছত আমি টাইপ কৰিম টাইপ কৰাৰ পিছত আমি ষ্টপ কৰিম ষ্টপ ৰেকৰ্ডিং কৰিম তাৰপিছত মেক্ৰটো এটা নাম দি পেলাই আমি ছেভ কৰি থৈ দিব লাগিব গতিকে সেইখিনিয়ে হৈছে মেক্ৰ' প্ৰস্তুত কৰাৰ পদক্ষেপ এইদৰে তোমালোকে লিখিবা ষ্টেপ ওৱান ষ্টেপ টুকে তেতিয়া মাক্স পাবলৈ সুবিধা হ'ব তাৰপিছত আহিলে মেক্ৰ' আৰ এভেইলেবল আন তাৰ ডেছ ড্ৰপ ডাউন মেনু এই মেক্ৰ' চেপ্তাৰটোতে তোমালোকৰ কেইটামান খালী ঠাই পূৰ কৰা আছিলে তিনিটা খালী ঠাই পূৰ কৰা আছে মই সেইকেইটাও দি দিছোঁ আৰু খালী ঠাই পূৰ কৰাকেইটা ইংলিছতেই আছে যিহেতু পৰীক্ষাটো তোমালোকৰ ইংলিছতে আহে গতিকে মই ইংলিছতে দি দিছোঁ কোনটো মেনুৰ ভিতৰত পোৱা যায় মেক্ৰ' অপশ্যনটো টুলছৰ ভিতৰত পোৱা যায় ইউচুত চিলেক্ট ডেছ অপশ্যন ইন মেক্ৰ' চাব মেনু টু ৰেকৰ্ড এ মেক্ৰ' এটা মেক্ৰ' ৰেকৰ্ড কৰিবৰ কাৰণে কোনটো অপশ্যনত ক্লিক কৰিব লাগে ৰেকৰ্ড মেক্ৰ' ইউ চুড চিলেক্ট ডেছ অপচন ইন মেক্ৰ' কালাম টু একজিকিউটিভ মেক্ৰ' যেতিয়া মেক্ৰ'টো ব্যৱহাৰ কৰিব হয় তেতিয়া আমি কোনটো টেবত ক্লিক কৰিব লাগে কোনটো অপশ্যনত ক্লিক কৰিব লাগে ৰান মেক্ৰত ক্লিক কৰিব লাগিব গতিকে এই তিনিটা আছিলে মেক্ৰ'ৰ খালী ঠাইবোৰ পৰা আছিলে তাৰপিছত আমি নেক্সট চেপ্তাৰটোলৈ আহোঁ পে'জ স্পেচিয়েল অপশ্যনটো কোনটো মেনুত পোৱা যায় ইয়াৰ কীবৰ্ড শ্বৰ্টকাটটো কি এই কুৱেশ্যনটো কিন্তু আহি থাকে খুব ইম্পৰ্টেণ্ট হয় তোমালোকে কপি পেষ্ট আগতে পাইছিলা কিন্তু এইবাৰ আছে পে'জ স্পেচিয়েল গতিকে এই অপশ্যনটোৰ সহায়ত কি কৰিব পাৰি বা ইয়াৰ চৰ্টকাটটো কি হয় পে'জ স্পেচিয়েল অপশ্যনটো এডিট মেনুত পোৱা যায় আৰু পেজ স্পেচিয়েলৰ কীবৰ্ড শ্বৰ্টকাট কিটো হৈছে কণ্ট্ৰল ছিফ্ট ভি একেলগে প্ৰেছ কৰিব লাগিব গতিকে এইটো এটা দৰকাৰী কুৱেশ্যন তাৰপিছতে আহিলে একেবাৰে লাষ্টৰ চেপ্তাৰটোৰ প্ৰশ্ন হয় এইটো সাত নম্বৰ চেপ্তাৰটো ডকুমেণ্ট এখন প্ৰেজেণ্টেশ্যন হিচাপে সঞ্চয় কৰা পদক্ষেপসমূহ লিখা এখন ডকুমেণ্ট অৰ্থাৎ ৱৰ্ডত যেতিয়া আমি কিবা এটা বনাওঁ সেইখন ডকুমেণ্ট বুলি কোৱা হয় ডকুমেণ্টত প্ৰস্তুত কৰাৰ পিছত আমি চাপ'জ সেই ডকুমেণ্টখনক আমি প্ৰেজেণ্টেশ্যন হিচাপেও সঞ্চয় কৰিব বিচাৰিছোঁ তেতিয়াহ'লে আমি কি কৰিব লাগিব পদক্ষেপ ওৱান এখন ব্লেংক ডকুমেণ্ট অ'পেন কৰা হ'ল পদক্ষেপ টু হেডিং ব্যৱহাৰ হেডিং ব্যৱহাৰ কৰি ডকুমেণ্টখন টাইপ কৰা হ'ল ডকুমেণ্টখন টাইপ কৰিব লাগিব তাৰপিছত কিন্তু এইটো কথা মনত ৰাখিবা যে হেডিং ব্যৱহাৰ কৰিব লাগিব কিয় লাগিব যিহেতু আমি পাৱাৰ পইণ্টলৈ কনভাৰ্ট কৰিম পাৱাৰ পইণ্টত প্ৰত্যেকটো শ্লাইডত আমি পইণ্ট ৱাইজ লিখিব লাগে তাত কোনো তথ্য আমি বহলাই আলোচনা নকৰোঁ গতিকে হেডিঙৰ সহায়ত লিখিলে কি হ'ব খুব ধুনীয়াকৈ হ'ব প্ৰেজেণ্টেশ্যনটো আৰু পদক্ষেপ থ্ৰী ফাইল মেনত গৈ ছেণ্ডত ক্লিক কৰিব লাগিব ছেণ্ডত ক্লিক কৰাৰ পিছত পদক্ষেপ ফ'ৰ তাত এটা অপশ্যন আহিব চেণ্ডৰ ছাইডত আউটলাইনটো প্ৰেজেণ্টেশ্যনত ক্লিক কৰা হ'ল আৰু প্ৰেজেণ্টেশ্যনটো প্ৰস্তুত হ'ব গতিকে এইকেইটাই ষ্টেপছ তেতিয়া আমাৰ প্ৰেজেণ্টেশ্যনটো অট'মেটিক ৱৰ্ডৰ পৰা এক পাৱাৰ পইণ্টত প্ৰস্তুত কৰিব পাৰা ছেভ কৰিব পাৰা এই পদক্ষেপকেইটাৰ সহায়ত এই প্ৰশ্নটোও আহি থকা দেখা যায় গতিকে তোমালোকৰ এইখিনি প্ৰশ্ন ৱৰ্ড প্ৰচেচিঙৰ কাৰণে এইখিনি চালেই হ'ব থিয়ৰীৰ কাৰণে আৰু মই আকৌ কৈছোঁ তোমালোকে যদি কিবা বুজা নাই তেতিয়াহ'লে মই ধুনীয়াকৈ প্ৰেক্টিকেল আৰু থিয়ৰী ক্লাছৰ ভিডিঅ'বিলাক আপলোড কৰা আছে মই লিংকটো দি দিম তোমালোকে চাই ল'বা আৰু ইমানখিনিয়ে আছিলে তোমালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে ধন্যবাদ জনাইছোঁ আৰু আশা কৰিছোঁ তোমালোকে এই কুৱেশ্যনছবিলাক বহীত লিখি ল'বা ধন্যবাদ